নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটো বিগ ব্ৰেকিং নিউজ আজি হৈছে 6 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ মেট্ৰিক পৰীক্ষা বাতিলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অনিয়ম হোৱা সকলো কেন্দ্ৰৰ পৰীক্ষা বাতিলৰ নিৰ্দেশনা দিয়া হৈছে গণিৰগ্ৰাম উচ্চ মাধ্যমিক বিদ্যালয়ত অনিয়ম সংগঠিত হোৱাৰ বাবে এবাৰ HSLC বাতিলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাইছো সমগ্ৰ ৰাজ্যত নহয় HSLC পৰীক্ষা বাতিলৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সেইসমূহ কেন্দ্ৰ যিসমূহ কেন্দ্ৰত অনিয়ম সংগঠিত হৈছে সেবাৰ সচিবক নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ গণিৰগ্ৰাম উচ্চ মাধ্যমিক বিদ্যালয়ৰ HSLC পৰীক্ষা বাতিলৰ নিৰ্দেশ পৰৱৰ্তী সময়ত কেন্দ্ৰটোৰ শিক্ষাৰ্থীৰ বাবে অনুষ্ঠিত হ'ব বিশেষ পৰীক্ষা অনিয়ম হোৱা সকলো কেন্দ্ৰৰ পৰীক্ষা বাতিল কৰা হ'ব পৰৱৰ্তী খবৰটো হৈছে হিমন্ত বিশ্ব শর্মাৰ চৰিত্ৰ ওলাই পৰিছে অসমৰ মানুহে বুজি পাইছে ক্ষমতাই মূৰত ধৰিছে হিমন্ত বিশ্ব শর্মাৰ তেওঁক ৰাইজে মুখ্যমন্ত্ৰীৰ দায়িত্ব দিছে এইটো তেওঁৰ পাৰ্মানেণ্ট ম্যাদী পত্তা নহয় ৰাইজে এদিন আকৌ যেনেকুৱা বহুৱাইছিল তেনেকৈ তেওঁক গাদীৰ পৰা নমাব এইবাৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এইদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ আন এটা খবৰ হৈছে শাসনৰ নামত সাধাৰণ ৰাইজক শোষণ কৰা বন্ধ কৰক আজি ৰন্ধন গেছৰ মূল্য বৃদ্ধিক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমী পাৰ্টীৰ নেতা কৰ্মীসকলে ৰন্ধন গেছৰ মূল্য বৃদ্ধি হ্ৰাস কৰক ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰক এবাৰ তীব্ৰ সমালোচনা আম আদমী পাৰ্টীৰ গণেশগুৰি স্থিত আপৰ মুখ্য কাৰ্যালয়ত এই প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমী পাৰ্টীৰ কৰ্মীসকলে পৰৱৰ্তী খবৰটো হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী আম আদমী পাৰ্টীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এইবাৰ 9টা বৃহৎ ঘোষণা কৰিছে আম আদমী পাৰ্টীয়ে 9টা উপহাৰ দিব জনতাক দুৰ্নীতি পুলিয়ে পোখাই উভালি পেলাব আম আদমী পাৰ্টীৰ চৰকাৰে আপৰ চৰকাৰ আহিলে জনতাই পাব বিনামূলীয়া বিদ্যুৎ দিল্লীৰ দৰে চৰকাৰী স্কুলৰ সুবিধা লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে জনতাই লাভ কৰিব বিনামূলীয়া উন্নত স্বাস্থ্য সেৱাও নিবনুৱাই লাভ কৰিব সংস্থাপন সংস্থাপন নোপোৱালৈকে মানুহে নিবনুৱাই লাভ কৰিব 3000কৈ টকা এক ডাঙৰ খবৰ আপোনালোকক জনাইছো সংস্থাপন নোপোৱালৈকে মাহে নিবনুৱাই পাব 3000কৈ টকা এক বৃহৎ ঘোষণা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৃষকৰ লোনো মাফ কৰিব আম আদমী পাৰ্টীয়ে কৰ্ণাটকত এই বৃহৎ ঘোষণা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে পৰৱৰ্তী খবৰটো হৈছে আজি এক ডাঙৰ ৰায়দান প্ৰদান কৰিছে দেৱাশীষ গগৈৰ হত্যাকাণ্ডৰ বাবে দেৱাশীষ গগৈৰ হত্যাকাণ্ডৰ চূড়ান্ত ৰায়দান 11জনক যাৱজ্জীৱন কাৰাদণ্ড বিহিছে আদালতে আঢ়ৈ বছৰীয়া ন্যায়িক যুঁজৰ অন্তত যোৰহাটৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে আজি ৰাজ্য কঁপাই যোৱা দেৱাশীষ হত্যাকাণ্ডৰ চূড়ান্ত ৰায় প্ৰদান কৰে মুঠ 18জন অভিযুক্তৰ 11জনক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে আদালতে 7জন অভিযুক্তক দোষমুক্ত ঘোষণা কৰিছে আদালতে পৰৱৰ্তী খবৰটো হৈছে উচ্ছেদক লৈ এইবাৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এটা ডাঙৰ মন্তব্য ৰাজ্যত উচ্ছেদ অভিযান চলিবই উচ্ছেদক লৈ কোনো কম্প্ৰমাইজ কৰা নহ'ব এবাৰ মুছলপুৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এই সকিয়নি বৰ্তমান সময়ত ৰাজ্যত চলি থকা উচ্ছেদ সম্পৰ্কে ৰাজ্য চৰকাৰৰ বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ ৰাজ্যত উচ্ছেদ অভিযান চলিবই বুলি উল্লেখ কৰিছে বাক্সা জিলাৰ তামোলপুৰৰ হাঁহকটাত পাগলাদিয়াৰ নিৰ্মীয়মান মথাউৰি পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে কৈছে যে ফৰেষ্টৰ মাটি দখল কৰা স্থানত উচ্ছেদ হ'বই ইয়াত কোনো কম্প্ৰমাইজ নাই কাৰণ আজি গোটেই পৃথিৱীখনত গ্ল'বেল ৱাৰ্মিং নাইবা জলবায়ু পৰিৱৰ্তনে ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে মুখ্যমন্ত্ৰীয়ে বাজেটত ঘোষণা কৰা মতে 2% গ্ৰীণ কভাৰেজ হ'ব লাগিব আৰু উচ্ছেদ হোৱা ঠাইত গছপুলি ৰোপণ কৰা হ'ব বুলিও উল্লেখ কৰিছে ইয়াৰ উপৰি মন্ত্ৰীগৰাকীয়ে কৈছে যে উচ্ছেদিত লোকৰ বেছিভাগৰে মাটি আছে শেহতীয়াকৈ লাওখোৱা অভয়াৰণ্যত উচ্ছেদ হোৱা ঠাইৰ মানুহখিনিৰ বেছিভাগৰে মাটি আছে কিন্তু তেওঁলোকে এইখিনি মাটি দখল কৰি খেতি কৰি আছিল গতিকে এইসকল মানুহে সংস্থাপন নাপায় কিন্তু যিসকল লোকৰ মাটি নাই বা ক'তো ঘৰ নাই
এই ক্ষেত্ৰত চৰকাৰে বিবেচনা কৰিব বুলিও মন্ত্ৰী গৰাকীয়ে মন্তব্য কৰা পৰিলক্ষিত হয়। আন এটা খবৰ হৈছে তিহাৰ জেললৈ প্ৰেৰণ কৰিছে দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক। শুকুৰবাৰে আদালতে গ্ৰহণ কৰিব জামিন আবেদনৰ শুনানি। শুনানিটিৰ গোচৰত গ্ৰেপ্তাৰ হোৱা দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়াক আজি বিশেষ আদালতে 20 মাৰ্চলৈকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে। আদালতৰ এই নিৰ্দেশনাৰ পিছতে আম আদমি পাৰ্টীৰ নেতাগৰাকীক তিহাৰ জেললৈ স্থানান্তৰ কৰা হৈছে। চি বি আইৰ জিম্মা শেষ হোৱাৰ পিছত আজি বিয়লি বিশেষ আদালতত হাজিৰ কৰোৱা হয় মনীষ সিসোদিয়াক। তাৰ পিছতে তেওঁক প্ৰথমে 5 দিনৰ বাবে আৰু ইয়াৰ পিছত শনিবাৰে পুনৰ 2 দিনৰ বাবে চি বি আইৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছিল। সিসোদিয়াই আজি পুনৰ জামিনৰ বাবে আবেদন জনাইছিল যদিও আদালতে তেওঁৰ জামিন আবেদন শুকুৰবাৰে গ্ৰহণ কৰা হ'ব বুলি প্ৰকাশ কৰিছে। আপ নেতাগৰাকীয়ে জামিন আবেদনত জিম্মাত থকাৰ সময়ত চি বি আইয়ে তেওঁক বাৰে বাৰে একে প্ৰশ্ন কৰি মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ তুলিছিল। তেওঁৰ এই অভিযোগৰ পিছতে আদালতে চি বি আইক সিসোদিয়াক একে প্ৰশ্ন নকৰিবলৈ আৰু নতুন কোনো প্ৰশ্ন থাকিলেহে সুধিবলৈ নিৰ্দেশনা দিছে। আনহাতে চি বি আইয়ে জেৰাৰ সময়ত সিসোদিয়াই তদন্তকাৰী বিষয়াসকলক সহযোগ কৰা নাই বুলি অভিযোগ কৰিছে। পৰৱৰ্তী খবৰটো হৈছে এইবাৰ এটা দুখৰ খবৰ আহিছে বলিউড জগতখনৰ পৰা। কামিহাৰ ভাঙিছে এইবাৰ অমিতাভ বচ্চনৰ। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বলিউড অভিনেতা অমিতাভ বচ্চনৰ। প্ৰজেক্ট কেৰ শ্বুটিঙত ঘটিছে এই অঘটন। পুনৰ আঘাতপ্ৰাপ্ত অমিতাভ বচ্চন হায়দৰাবাদত তেওঁৰ আঁকিবলগীয়া ছবি প্ৰজেক্ট কেৰ ছেটত এবাৰ দৃশ্যগ্ৰহণ কৰাৰ সময়তে তেওঁ আঘাতপ্ৰাপ্ত হয়। বলিউডৰ শাহেন শ্বাহে নিজেই অনুৰাগীসকলক খবৰটো দিছে। ব্লগত তেওঁ লিখিছে যে তেওঁ আগৰ তুলনাত বহুত ভাল পাইছে, তেওঁ ঘৰতে জিৰণি লৈ আছে। উল্লেখ্য যে 1970ৰ দশকত তেওঁ কুলিৰ ছেটত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল। সেই সময়ত তেওঁৰ জীৱনলৈ সংশয় নামি আহিছিল। এই মুহূৰ্তত দিবলৈ লৈছো এটা আন্তঃৰাষ্ট্ৰীয় খবৰ। এইবাৰ পাকিস্তানত আৰক্ষীৰ বাসনত বিস্ফোৰণ। বিস্ফোৰণত 8জন আৰক্ষীৰ জোৱান নিহত হৈছে। পাকিস্তানৰ বেলুচিস্তান ৰাজ্যৰ বুলান অঞ্চলত পুনৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এখন আৰক্ষী ভানক বিস্ফোৰকৰ দ্বাৰা লক্ষ্য কৰা হয়। আজি সংঘটিত ঘটনাটোত কমেও 8জনকৈ আৰক্ষী নিহত হৈছে আৰু প্ৰায় 15জনকৈ লোক আহত হৈছে। জানিব পৰা মতে চিবিৰ পৰা কুৱেটালৈ আৰক্ষী কঢ়িয়াই অনা ভানখন বুলানৰ লেণ্ডি খোচাৰ ওচৰত বিস্ফোৰক ধাৰা লক্ষ্য কৰা হৈছিল। ঘটনাটো বেলুচিস্তানৰ বুলান অঞ্চলৰ কাম্বাৰী দলঙত সংঘটিত হৈছিল। এই ঠাইখন চিবি আৰু কোচি সীমান্তৰ সীমাত আছে। বৰ্তমান আক্ৰমণৰ ঘটনাক লৈ তদন্ত অব্যাহত আছে।